কোন খেলৰ শুভাৰম্ভ কৰিছে উদযাপন কমিটিৰ সন্মানীয় সভাপতি টোটেল গাড়ী আছে এইবাৰ উপহাৰ কুপনৰ 19খন গাড়ী আৰু আমাৰ এইবাৰ 19 নম্বৰ খেল 2000 চনৰ পৰা আৰম্ভ হৈছে 19 নম্বৰ খেল এখন এতিয়া বৰ্তমান টিকট আমাৰ এইবছৰ হৈছে আমাৰ 2,60,000 টিকট প্ৰথম প্ৰাইজখনৰ মূল্য হৈছে 35,37,000 স্কডা কোম্পানীৰ কোডিয়া এইখন আমাৰ অসমত শ্ব'ৰুম নাই কলিকাতাৰ পৰা আহিব গাড়ীখন প্ৰথম ষ্টাৰ্টিঙৰ পৰা কিন্তু প্ৰথম প্ৰাইজটো গৰীব মানুহে পাইছে যোৱা বছৰ আপোনালোকৰ গম পাইছে মানে টিহুৰ গৰীব মানুহ বিকলাংগ তেওঁ পাইছিল অসংখ্যক ৰাস মহোৎসৱৰ লগত সংগতি ৰাখি আন আন বছৰৰ নিচিনা আমি এইবাৰো উপহাৰ কুপন খেল অনুষ্ঠিত কৰিছোঁ আৰু এই উপহাৰ কুপন খেলৰ যিখিনি লাভাংশ হয় সেইখিনি আমি বহুমুখী প্ৰকল্পৰ কামত খটাই আছোঁ আমি মানৱ উন্নয়ন সমিতি আদি কৰি কেইবাটাও সংগঠনৰ লগত আমি জড়িত হৈ আছোঁ আৰু তেওঁলোকৰ লগত আমি ওতঃপ্ৰোতভাৱে তেওঁলোকক সহায় সহযোগ আগবঢ়াই আহিছোঁ